হাই For many a time, I've been half in love with an eastful man. Call him soft names in many muse rhymes. To take into the air my quiet breath. Now more than ever seems it rich to die. To seize upon the midnight with no pain. John Keats. পাগল। তৎক্ষণাত কি হৈ যায় তোৰ? পাগল হৈ যাও চাগে ন? আবে এইবোৰ সেনচিটিভ মানুহৰ কথা তই নুবুজিবি বুজিছ? কিতাপ পঢ় তই। মই বাৰু কিতাপ পঢ়িমেই, কিন্তু আৰু যদি এইবাৰ এনেকুৱা কৰ বম মাৰ খাবি। অ'কে বছ। ৰ, তই এই কবিতাটো কিয় ৰিচাইট কৰিলি? আবে নহয় বে, ইট গট মি থিংকিং এবাউট আৰ্ট। তই জান মই স্কেটচিং কৰি ভাল পাওঁ, আৰু এই কবিতাটো পঢ়ি থাকোঁতেই মোৰ ঘপককৈ ডা ভিঞ্চিৰ মনালিছা পেইণ্টিংটোৰ কথা মনত পৰি গ'ল। আই ডোণ্ট আণ্ডাৰষ্টেণ্ড, মনালিছা আৰু কবিতা কেনেকৈ দুইটা ৰিলেটেড? নট ছ' মাছ এজ দি পয়েম বাট দি কনচেপ্ট অফ ইমৰ্টেলিটি, আমৰ্ত্য, ঠিক আছে? চা তোৰ এতিয়া মেজৰ আৰ্ট ক্ৰিটিক এটা ক'ব কি মনালিছা ইজ গ্ৰেট কম্প'জিশ্যন ষ্টাইল, ইউনিক বেকগ্ৰাউণ্ড এণ্ড বিউটিফুল ব্ৰাছ ষ্ট্ৰ'কছ। বাট কি? বাট যেতিয়া সেই মনালিছাৰ স্মাইলটোৰ কথা আহি যায় ন, চব আৰ্ট ক্ৰিটিক্স ফুচ। আৰু তই জানই সেই মনালিছাৰ এনিগমেটিক স্মাইলটোৰ কথা। ডা ভিঞ্চিয়ে যেনে সেইটোক পেইণ্ট কৰিলে নহয়, সেই স্মাইলটোৱে তাইক অমৰ বনাই দিলে। তাৰ ভিতৰতো ঢেৰ থিয়ৰী, মনালিছা প্ৰেগনেণ্ট থকা থিয়ৰী, কনস্পিৰেচি থিয়ৰী, এক্সেট্ৰা এক্সেট্ৰা। বাট মাথো স্পেকুলেশ্যনছ। অফক'ৰ্ছ ডা ভিঞ্চি ৱাজ দ্য ক্ৰিয়েটাৰ, বাট ইট ইজ দ্য ক্ৰিয়েশ্যন দেট লিভছ এমং আছ। মনালিছা, বুজিছ? একো ঘণ্টাও বুজা নাই। তোক আৰু এটা এক্সাম্পল দিওঁ, ইনফেক্ট দুটা এক্সাম্পল দিওঁ ৰ। বিথোভেনৰ ফায়াৰলিছ আৰু মুনলাইট ছনাটা। ফায়াৰলিছ শুনিছই চাগে? ফায়াৰলিছ নাই শুনা। আৰে এইটো মিউজিক দেখোন একুৱাগাৰ্ডবোৰত বাজে, বিথোভেনৰ নেকি? অঁ বে, নজনিছিলি নেকি? নাই জনা। মই কৈ আছিলোঁ ফায়াৰলিছ মানে বিথোভেনে নিজৰ তেতিয়া লাভাৰ থেৰেছা মেলফেটে কেনে লিখিছিল, যোনটো মিউজিক হিষ্টৰিয়ানবোৰে এবাউট 40 years পিছতহে ডিছকভাৰ কৰিছিল। সি মানে কাৰোবাৰ ওচৰত এৰি থৈ গৈছিল মিউজিক পিচটো। হাউ ক্লিছে, এজন মিউজিচিয়ানে নিজৰ প্ৰেমিকাৰ কাৰণে গান লিখাটো নাথিং নিউ বেডছ। আবে ইটছ এবাউট ইম'শ্যন এণ্ড পেইন, অৰিজিনেলিটি ইজ অভাৰ ৰেটেড। পৃথিৱীত চব আৰ্টিষ্ট চুৰ বে। হয় নেকি? মুনলাইট ছনাটা বুলি আৰু এটা মিউজিক, সি আন এজনী লাভাৰ গান লিখিছিল। তাৰ কাহিনীটো শুনিবি নেকি? বহুত ইণ্টাৰেষ্টিং। ক। আচ্ছা, বিথোভেনে তোৰ মুনলাইট ছনাটা লিখিছিল জুলিয়েটা গুচাৰ্ডিৰ কাৰণে। জুলিয়েটাটোৰ অন্ধ, আৰু তাই আছিল বিথোভেনৰ মিউজিক ষ্টুডেণ্ট। তাই এদিন ক'লে যে মই নদীত পৰা জোনৰ প্ৰতিবিম্ব অনুভৱ কৰিব খোজোঁ। তাই অন্ধ বাবে নাজানে হাউ ইট লুকছ। বিথোভেনে তাইৰ কাৰণে মুনলাইট ছনাটা কম্প'জ কৰে। আৰু তই যদি কেতিয়াবা সেই মিউজিকটো শুনা নহয়, তোক সেই মিউজিকটোৱে জোনাকৰ অনুভূতি নিশ্চয় দিব। বা, বিথোভেনে দেখোন দুটা ছোৱালী লৈ ঘূৰে, মই যে এটাও নাপাওঁ। ধেত, আইৰনিটোতো কোৱাই নাই। দুজনী ছোৱালীয়ে তাৰ প্ৰপ'জেল ৰিজেক্ট কৰি দিলে। কি কবে? অঁ, সিহঁতৰ মতে সি বহুত ৰুড আৰু খঙাল মানুহ আছিল। হৈছে আৰু ইমান কষ্ট পানীত গ'ল। যেতিয়ালৈ পৃথিৱীত মিউজিক থাকিব তেতিয়ালৈ সিহঁতি বিথোভেনৰ কাৰণে অমৰ হৈ থাকিব।
Those pieces of music are so pure, so personal. তাইক সি নিজৰ বুকুৰ মাজৰ পৰা হৃদয় ওলাই দিছিল। বাট সি পালে মাথো ৰিজেকশ্যন। মোক আৰু কিবা এটা এক্সাম্পল দে। দিছ টপিক ইজ গেটিং ইণ্টাৰেষ্টিং। আৰে আমাৰ জেজিদাৰে এক্সাম্পল লৈ ল। অনামিকা কোন তাৰ আৰু কাহিনী না তই জানো না মই জানো। কিন্তু 90s বা আৰ্লি 2000ত বহুত ভাল ভাল গানত অনামিকা। শ্বি হেজ বিন ইমৰ্টেলাইজ ইন দ্য মাইণ্ডছ অফ আছমিছ কমিউনিটি। আৰু পাছত চাগে অনামিকাৰ ইনফ্লুৱেঞ্চ জেজিদাৰ গানত মানুহে এনালাইজ কৰা ষ্টাৰ্ট কৰিব। ইণ্টাৰেষ্টিং। বাট তোৰ এই কথাবোৰ মাথাত কিয় আহিল? বা এটাতো কাৰণ থাকিব। নহয় বে, এদিন স্কেটছ কৰি আছিলোঁ। হঠাৎ আই ৱাজ হিট বাই এ ভেৰি ষ্টাৰ্ক কুৱেশ্যন। মই স্কেটছ কৰি ভাল পাওঁ, বাট ফৰ হাউ লং ইটছ গনা লাষ্ট? আৰু পাৰ্চনেল এণ্ড মেণ্টেল ক্ৰাইচিছ অফ এন আৰ্টিষ্ট, যি ইম'চনেল আপহিবল থ্ৰু দি আৰ্টিষ্ট এজনে যায় টু গেট হিজ ক্ৰিয়েশ্যন ক্ল'জ টু হাউ ইট লুকছ ইনচাইড হিজ মাইণ্ড। এম আই ইভেন আপ ফৰ ইট? ডু আই ইভেন ৱান্ট টু পাৰ্চু ইট এজ এ প্ৰফেশ্যন? তেনেহ'লে কি কৰিব খুজিছ তই? Probably be one of the subject and be immortalized. তই এতিয়া কি পেইণ্টাৰ এজনৰ কাৰণে লেংটা হৈ থিয় দিবি নেকি? Hey! ফুলৰ চিৰিয়াছ টপিক ডিছকাছ কৰাই ভুল বে, নকয় একো। আবে জানে মান খং কিয় কৰ? দেখ হোৱাট ডু ইউ প্ৰপ'জ? আচ্ছা, তই মোৰ কেৰেক্টাৰটো ফিকশ্যনেলাইজ কৰি নভেল এখন লিখ। আই ন' ইউ ৰাইট ৱেল। আৰে মই লিখিলে এতিয়া নিজৰ কাৰণে লিখিম, তোক ইমৰ্টেলাইজ কৰা কি প্ৰয়োজন মোৰ? আবে শ্বৰ্ট ষ্টৰি হ'লে হ'ব বে, প্লিজ লিখ না। তই পাগল কুকুৰে কামুৰিছে নেকি মোক? হেই যা মৰ। আবে ক'ত যাৱ? ৰ আকৌ। হল্লা কৰি থাকে। বজাব চজাব নাজানে, পঢ়িব দে মোক। মই যাওঁ বে। ক'ত যাৱ? বষ্টন, USA। কিয়? নাই এনেই ফুৰিব। কেতিয়া ঘূৰি আহিবি? নাজানো। ঠিক আছে দে, তোক মিছ কৰিম। অঁ আণ্টি, মই ৰাজীৱে গৈছিলোঁ। আণ্টি বষ্টনৰ পৰা প্ৰণৱে মেইল এটা পঠিয়াইছিলে। মই জানো সি ফটো আমি কৰি আছে, কিন্তু জাষ্ট কনফাৰ্ম কৰিবলৈহে ফোন কৰিলোঁ। হয় আণ্টি। হয়। হয়, ঠিক আছে। হাই বে দোস্ত, কি কৰি আছ? কাম ধান্দা নাই নেকি বে তোৰ? খালি লেপটপটোৰ আগতে লাগি থাক। চালা হাৰামি। কিতাপ চিতাপ পঢ়িবি আকৌ। আৰু হিতেন ছাৰে এছাইনমেণ্টবোৰ চাগে তই পেলাই থৈ দিছ, সেইবোৰ চাবি। বাদ দে, আজি নালাগে দে। আজি তই মোৰ কথাকে শুন। আৰু কেতিয়াবা সুবিধা পাওঁ নে নাপাওঁ
বষ্টন অহাৰ আগতে মোৰ তোক ক'বলৈ সাহস নহ'ল। বষ্টন মই তোৰ ফুৰিব অহা নাছিলোঁ, ট্ৰিটমেণ্টৰ কাৰণেহে আহিছিলোঁ। মোৰ কিডনীত ৰিনেল চেল কাৰ্চিনোমা বুলি ইনফেকশ্যন এটা হৈছে, ষ্টেজ 4। কিবা দানাফাৰাবাৰ হস্পিটেল নে কি ভাল বুলি লৈ আনিলে। মই ক'লোঁ গুৱাহাটীতে ট্ৰিটমেণ্ট কৰাওঁ, মায়ে নামানিলে। কালি মোৰ এটা অপাৰেশ্যন আছে, ডক্টৰছবোৰে 50-50 চান্সেছ বুলি কৈছে। কেমো দি চালা গোটেই চুলিখিনি সৰাই দিলে বে, আৰু পেইন কিলাৰ্ছ খাই খাই ঢেৰ গেছ, গোটেই ৰাতি পাতি থাকোঁ। মই এটা পয়েম লিখিছোঁ, ইংলিছতে লিখিছোঁ, তোক শুনাও ৰ। Will you remember me when I'm long gone? Will you remember the crease on the middle of my lips and my nose in its curved structure? And my whole insignificant existence as a part of your life? Will you remember me when I'm long gone? Alas, my friend, they say there is a tunnel that you go through at the very end. I'll wait on the other side of it until eternity if I have to. And when we do see each other, we'll explore the horizons of paradise together. I do hope you remember me on that very day. I do hope you remember me after I'm long gone. Signing off, Captain Pranab Kumar Das, President of Pogolami Boliami Ityadi Club. Goodbye, Shabba Khair, Sayonara. Au revoir, Das Vidania. জানো আকৌ ক'ত লগ পাম। টিল দেন, বাই দোস্ত। পাঁচশ টকাৰ খুচুৰা হ'ব? নাই নহ'ব, খুলিছোঁহে দোকান, একেবাৰে নহ'ব নেকি? নাই নহ'ব, বাকী দিয়ক নহ'লে। বাকী চাকি নাই, বাকী নিদিওঁ আমি। কিমান টকা হৈছে তাইৰ? 20 টকা। মোক ফ্লেগ এটাও দিব। পইচাটো তোমাক অহাকালি দিলে হ'বনে? এই গছজোপাৰ তলতে থাকিবাতো। নালাগে, হ'ব, এনেই এইজোপাৰ তলতে বহোঁ। কিবা স্পেচিয়েল কানেকশ্যন আছে নেকি এই গছজোপাৰ লগত? সদায় দেখোঁ যে ইয়াত। তেনেকুৱা একো নাই, কিন্তু কিছুমান বিশেষ স্মৃতি জড়িত হৈ আছে, সেইকাৰণে বহোঁ। এই গছজোপা জানা, মোৰ দেউতাই 15 বছৰ বয়সত ৰুইছিল। সদায় সাৰ পানী ইত্যাদি দি ডাঙৰ কৰিলে নিজেই। আজি প্ৰত্যেক দেওবাৰে এই গছজোপাৰ তলত বজাৰ বহে। দেউতাই খুব গৌৰৱ কৰিছিল এই কথাক লৈ। তেওঁ আৰু নাই। পৰিস্থিতি জানা, কেতিয়াবা ইমান নিষ্ঠুৰ হৈ যায়, আপোন মানুহবোৰক কাঢ়ি লৈ যায়, আনকি বিদায়ৰ সুযোগো নিদিয়ে। কিন্তু পৰিস্থিতিয়ে যি ঘাঁ দিয়ে,
সময় পুনৰ সেই ঘাটে মনোবোৰ লগাই দিয়ে। ইংলিছত এটা ফ্ৰেজ আছে নহয়, অল থিংছ মাষ্ট পাছ। সকলো সম্বন্ধ আহে আৰু যায়, কোনো কাৰো নিয়ন্ত্ৰণত নাথাকে। মই পেকপেকেই কৰি আছোঁ। তোমাৰ লগত দেখোন চিনাকিয়ে হোৱা নাই। মই মিতালী। অঁ, মই ৰাজীৱ। হেল্ল' ৰাজীৱ, ভাল লাগিল তোমাক লগ পাই। তই চালা তামাম নিষ্ঠুৰ জাননে প্ৰণৱ। তই চালা কুকুৰ মোক খালি এটা ইমেইল পঠাই দিলি, সন্মুখত ক'বলৈ দম নহ'ল ন তোৰ হাৰামি। কিমান কি কথা ক'বলৈ আছিল বে তোক, কাক ক'ম এতিয়া বে বান্দৰ। নিজেতো 5টামান ভাষাত বাই বাই দি গ'লি, মই এতিয়া কাক দিওঁ চায়নাৰা, কাক কওঁ বাই বাই। মই নাজানো তই এই চিঠিখন পাবিগৈনে নাই, কিন্তু মই মোৰ নিজৰ মনৰ শান্তিৰ কাৰণে এই চিঠিখন লিখিবই লাগিব। আৰু যদি সময় আৰু পৰিস্থিতিৰ ইমান দুঃসাহস যে মোৰ একমাত্ৰ বন্ধুক মোৰ পৰা কাঢ়ি লৈ যাব পাৰে, তেন্তে সেই সময়েই মোৰ এই চিঠিখন তোৰ তাত পোৱাব। মই বহুত অকলশৰীয়া আছিলোঁ, সৰুকালৰ পৰাই অকলশৰীয়া। বেলেগ ল'ৰাবোৰে মোক জোকায়, মোৰ মুখ চাই ধেমালি কৰে, মোৰ কথা বতৰা শুনি ঠাট্টা কৰে। তাৰ পাছত তই আহিলি হাৰামি। তই সেই মোক জোকোৱা ল'ৰাকেইটাৰ লগত লাগি লৈছিলি। চালা দুয়োটাই মিলি বম পিটিছিলোঁ সিহঁতক, মাৰো খাইছিলোঁ কিন্তু বহুত। মনত আছেনে তোৰ? তোক কোৱা নাছিলোঁ কিন্তু মোৰ কাৰণে সেই মুহূৰ্তলৈ কোনো জীৱনত থিয় দিয়া নাছিল। তয়ে প্ৰথম মক্কেল। আমি তাৰ পাছত যোনে প্ৰব্লেম কৰে আন ল'ৰাবোৰক তাহাঁতৰ লগত লাগি লওঁ। উই ৱেৰ দ্য টু মাস্কিটিয়াৰ্ছ। আৰু চালা সদায় ক্লাছ বাং দি গাৰ্লছ কলেজৰ ছাইডত বহি ছোৱালী চাইছিলোঁ। হাৰামি, তোক কোনেও পাত্তা নিদিছিল, চবে মোৰ পিনে চাই, তথাপিও হাৰামি তোৰ পিনে চোৱা বুলি কৈছিলি। চালা ঘণ্টা ধৰি ঘণ্টা ডিছকাশ্যন, ছুপাৰমেন বেছি ভাল নে বেটমেন বেছি ভাল, এভেঞ্জাৰ্ছ বেছি ভাল নে এক্সমেন বেছি ভাল। সেই সময়বোৰ কেনেকৈ আকৌ ঘূৰাই পাওঁ, কেনেকৈ পাওঁ কচোন। এদিন মোক কৈছিলি তোৰ কেৰেক্টাৰটোলৈ এটা নভেল লিখিবলৈ। মই লিখিম, কবিতা লিখিম, গল্প লিখিম, উপন্যাস লিখিম, আৰু যদি কেতিয়াবা পাৰোঁ এটি বিৰাট গাথা লিখিম, এটা ইপিক লিখিম আমাৰ বন্ধুত্বৰ ওপৰত। কিন্তু এতিয়াৰ কাৰণে তোৰ কবিতাটোৱে অসমীয়ালৈ অনুবাদ কৰি দিছোঁ। এয়াই মোৰ তোৰ প্ৰতি শেষ ধন্যবাদ, মোৰ শেষ বিদায়, মোৰ শ্ৰদ্ধাঞ্জলি। গুড বাই। মোক মনত ৰাখিবিনে? যদিও মই তোৰ জীৱনকালৰ পৰা বহু যুগৰ বাবে অদৃশ্য থাকিম, তথাপিও মোক মনত ৰাখিবিনে? মোৰ কাণৰ বিকৃত আকাৰ, মোৰ নাকৰ তীক্ষ্ণ ভাঁজ, মোৰ ওঠৰ বক্ৰৰেখা, আটাইবোৰ মনত ৰাখিবিনে? সেই সুৰংগৰ বিষয়ে শুনিছনে বন্ধু, যিহেদি মানুহে নিজৰ অন্ত বিচাৰি যায়। মই সেই সুৰংগৰ দাঁতিতে ৰৈ তোলৈ প্ৰতীক্ষা কৰিম, আৰু যেতিয়া ইটোৱে আনজনক দেখা হ'ব, আমি মধুবনৰ গোটেইবোৰ দিগন্ত ঘূৰিম। সেই ক্ষণটোৰ বাবে মোক মনত ৰাখিবিনে? মোক মনত ৰাখিবিনে?